जिसकल मानुहे जीवनत आनर लगत तुलना करि थाके सेइসকল मानुहे केতিয়াও সুখী হব নোৱাৰে। जीवनत निजर तुलना कारो लगते केতিয়াও नकरिब। जिदरे चंद्र और सूर्यर तुलना केতিয়াও কৰিব পৰা নাযায়, কিয়নো এই দুইটাই निजर निजर সময়তে পোহৰ দিয়ে আৰু দুইটাই निजर সময়তে দৰকাৰ হয়। মানুহে আপোনাৰ কথা কি বুলি ভাবিছে সেইটো কথাই আপোনাৰ জীৱনটোৰ ৰাস্তা কেতিয়াও নিৰ্ধাৰণ নকৰে। আপোনাৰ জীৱনৰ ৰাস্তা নিৰ্ধাৰণ কৰে আপুনি নিজৰ কথা কি বুলি ভাবিছে সেইটোৰ ওপৰতে। নিজৰ জীৱনত আগুৱাই যাওঁতে ভাল মানুহ বিচাৰি কেতিয়াও সময় নষ্ট নকৰিব। তাৰ সলনি আপুনি নিজেই এজন ভাল মানুহ হৈ যাওক। আপোনাক লগ পাই হয়তো কোনোবা এজনৰ সময় বাছি যাব। जिदरे गछर पात नहराकै नतुन पात केতিয়াও नालागे, ठीक সেইদৰে মানুহৰ জীৱনত দুখ কষ্ট নোহোৱাকৈ কেতিয়াও পাৰ হৈ নাযায়। জীৱনটো এনেকৈ দুখ কষ্ট দুইটাই থাকিব, তাৰ পাছতহে সুখ আহিব। নিজৰ সপোনটোক এইটো কথা কেতিয়াও নকব যে আপোনাৰ আগত কিমান ডাঙৰ সমস্যা আছে। তাৰ সলনি আপোনাৰ সমস্যাটোক এইটো জনাওক যে আপোনাৰ সপোনটো সেই সমস্যাটোৰ মানে কত কিমান বেছি ডাঙৰ। আপোনাৰ সপোনৰ তুলনাত সেই সমস্যাটো একোৱেই নহয়। এখন চিনেমাৰ আটাইতকৈ যিটো কঠিন কেৰেক্টাৰ সেইটো সদায় এজন আটাইতকৈ ভাল এক্টৰক দিয়া হয় যাতে তেওঁ খুব সুন্দৰকৈ সেই কঠিন কেৰেক্টাৰটোক কৰিব পাৰে। ঠিক সেইদৰে আপোনাৰ জীৱনত যদি অতিপাত দুখ বেছি হৈছে, সমস্যা আহিছে, তেনেহ'লে আপুনি বুজিব লাগিব আপোনাৰ জীৱনটোৰ আপুনি আটাইতকৈ দামী এক্টৰ যিজনে সকলো কাম ধুনীয়াকৈ কৰিব পাৰিব বুলি আপোনাৰ জীৱনটোৰ বিশ্বাস আছে। সপোন এটা দেখিব, কিন্তু সমস্যা হাজাৰটা আহিব, কিন্তু সেই লক্ষ্যটো বহুত সুন্দৰ হ'ব যিটো লক্ষ্য হাজাৰটা সমস্যাৰ পাছত আহিব। এটা কথা সদায় মনত ৰাখিব, আপোনাৰ সপোন যিমান বেছি ডাঙৰ হ'ব আপোনাৰ সমস্যাও সিমানেই বেছি ডাঙৰ হ'ব আৰু সেই অনুপাতে আপোনাৰ সাহসো সিমান বেছি লাগিব। সেইবাবে আপোনাৰ সপোনক লৈ আপুনি নিজকে সাজু কৰিব লাগিব। কিবা এটা কাম কৰিবলৈ লওঁতে যদি সমস্যাৰ সন্মুখীন হৈছে আৰু ভাগি পৰিছে, মানুহৰ সহায়ৰ হাত বিচাৰি যদি কাৰো পৰা সহায়ৰ হাত পোৱা নাই, তেনেহ'লে এটা কথা সদায় মনত ৰাখিব, সপোন যদি আপোনাৰ তেনেহ'লে সমস্যা আপোনাৰ হ'ব আৰু ইয়াক সমাধান আপুনি নিজে কৰিব লাগিব। কোনো ব্যক্তিয়ে আহি আপোনাৰ সমস্যাৰ সমাধান নকৰে। কিছুমান মানুহ আছে যিসকলে নিজৰ পৰিস্থিতিটোক এনেকুৱা বনাই পেলায় যাৰ দ্বাৰা তেওঁৰ সপোনটো সলনি হৈ পৰে, সপোনটোক কেতিয়াও বাস্তৱ ৰূপ দিব নোৱাৰে। কিন্তু কিছুমান মানুহ এনেকুৱা আছে যিসকলে নিজৰ সপোনৰ দ্বাৰা নিজৰ পৰিস্থিতি সলাই পেলাব পাৰে আৰু সেইসকলকে সদায় চেম্পিয়ন বুলি কোৱা হয়। সফলতা কোনেও ইমান সহজে নাপায়। যেতিয়া মানুহে ফেসবুক হোৱাটছআপৰ ষ্টেটাছ সলনি কৰাত ব্যস্ত থাকে, তেতিয়া প্ৰতিজন সাকসেসফুল ব্যক্তিয়ে নিজৰ লাইফত গ্ৰ' কৰাৰ প্লেনিঙত ব্যস্ত থাকে। জীৱনত যিমানেই কঠিন সময় নাহক কিয় কেতিয়াও হাৰ মানি নল'ব। অধিক যদি কঠিন হৈছে তেনেহ'লে কাইলৈতো ভাল হ'ব আৰু তাৰ পাছৰ দিনবোৰেই সোণালী হ'ব। মাত্ৰ আপুনি বেয়া দিনবোৰ পাৰ কৰিবলৈ সাহস কৰিব লাগিব। বহুত ক্ষেত্ৰত সময়ক এনেই আমি বদনাম দিওঁ। সময় আচলতে সলনি নহয়, সলনি হয় মাত্ৰ আমাৰ আপোনজন। এইখন পৃথিৱীত দুখ কষ্ট পাহৰা এই সকলোবোৰ অতিপাত সহজ হৈ থাকে যেতিয়া আপুনি বিজি হৈ থাকে, আৰু এনেকুৱা সময়বোৰ বহুত বেছি কঠিন হয় যিবোৰৰ সময়ত আপুনি ফ্ৰী হৈ থাকে। এটা বাকেটত যদি লেতেৰা পানী থাকে আৰু সেই পানীখিনি যদি পেলাই নিদিয়াকৈ চফা কৰিবলৈ হয়, তেনেহ'লে তাত আপুনি চফা পানী তেতিয়ালৈকে ঢালিব লাগিব যেতিয়ালৈকে বাকেটৰ লেতেৰা পানীখিনি তাৰ পৰা ওপৰেদি ওলাই গুচি নাযায়। ঠিক সেইদৰে মানুহৰ মনটো যদি বেয়া কথাৰে ভৰি পৰিছে আৰু তাক ভাল কৰাৰ চেষ্টা কৰিছে, তেনেহ'লে তেতিয়ালৈকে আপুনি ভাল কথা শুনি থাকক, ভাল বস্তু খাওক, ভাল কথা পাতক আৰু ভাল মানুহৰ লগত থাকক যেতিয়ালৈকে আপোনাৰ মনৰ পৰা সেই বেয়াখিনি ওলাই নাযায়। মনত যদি অদম্য শক্তি থাকে, চকুত যদি সপোন থাকে, তেনেহ'লে সমস্যা যিমানেই ডাঙৰ নাহক কিয় পেপাৰ বিক্ৰী কৰা এজন ল'ৰাও APJ আব্দুল কালামৰ দৰে হ'ব পাৰে। কোনোবা এজন মহান ব্যক্তিয়ে কৈ গৈছে, খঙৰ সময়ত সদায় অলপ সময় মনে মনে থাকিব আৰু আপোনাৰ ভুলৰ সময়ত সদায় অলপমান মূৰ দুৱাই দিব। और देखिए जे आपनार सकलो समस्यार समाधान पाई जाब। जेतिया आपनार खंग उठिब तेतिया एटा कथा सदाय मनत राखिब, खंगे आपनाकहे अनिष्ट करे। आपुनी जार ऊपर खंग करिब तेओ सदाय हाही मुखेरे थाकिब। मानुहर जीवनटो एखन साइकेलर दरे, जदि परि जाब निबिचारे तेनेहले सदाय चलाई थाकिब लागिब। जिदिना चलाबोलै बन्ध करिब सेदिनाई किन्तु परि जाब। সেইবাবে সদায় চেষ্টা কৰি যাওক, জীৱনত আগুৱাই যাওক আৰু ভুল হ'ব বুলি কেতিয়াও ভয় নাখাব। কাৰণ ভুল সেইজন ব্যক্তিৰহে হয় যিজনে জীৱনত কিবা এটা কৰিবলৈ চেষ্টা কৰে। যি মানুহে কেতিয়াও একো কৰিবৰ চেষ্টা নকৰে তাৰ জীৱনত কেতিয়াও ভুলো নহয়, আৰু যাৰ ভুল নহয় সি কেতিয়াও জীৱনত সফল হ'ব নোৱাৰে। এলেহুৱা আৰু নিৰৰ্থক মানুহৰ জীৱনটো লোকৰ জীৱনৰ ভুল খুচৰিতে শেষ হয়। কোনোবা এজন মহান ব্যক্তিয়ে কৈ গৈছে, মোক সফলতাৰ শীৰ্ষত দেখিতো বহুত মানুহে আচৰিত হৈ গৈছে, কিন্তু কোনেও মোৰ কষ্ট দেখি পোৱা নাই। কোৱাই মাথো কৈ থাকোঁতেই জীৱনটো শেষ হ'ব, কৰি যোৱাজনেহে সফলতা লাভ কৰিব। এটা কথা সদায় মনত ৰাখিব, আপোনাৰ নিচিনাকৈ এইখন পৃথিৱীৰ লাখ লাখ কোটি কোটি মানুহে কিন্তু সপোন দেখি আছে, কিন্তু সফলতা সেইসকলেহে পায় যিসকলে নিজৰ সপোনটো পূৰ কৰিবৰ বাবে নিজৰ সমস্ত শক্তি প্ৰয়োগ কৰিব পাৰে। যিটো হৈ গ'ল সেইটো কেতিয়াও ভাবি থাকিব নালাগে, যিটো পাই গ'ল তাক কেতিয়াও হেৰুৱাব নালাগে। সফলতা অৰ্জন সেইজনেই কৰিব পাৰে যিয়ে সময় আৰু পৰিস্থিতিক লৈ কেতিয়াও চকুলো নুটুকে। আবেলিয়ে সূৰ্যটোক সদায় মাৰ যাবলৈ শিকায়, ক্ষমাই মানুহক ধৈৰ্যশীল হ'বলৈ শিকায়, বিফলতাই মানুহক আঘাত নিশ্চয় দিয়ে, কিন্তু সেই আঘাতত মানুহজনে জীৱনত পোৱা ডাঙৰ ডাঙৰ সমস্যাৰ আগত থিয় হোৱাৰ সাহস লাভ কৰে। নিজৰ সুখ দুখ সকলোৰে লগত শ্বেয়াৰ কৰা বন্ধ কৰি দিয়ক, কাৰণ মানুহৰ হাতত আপোনাৰ ঘাঁডোখৰত মলম লগাবলৈ নাথাকিব পাৰে, কিন্তু সকলোৰে ঘৰত নিমখ নিশ্চয় থাকে। যিসকলে সুবিধা বিচাৰে সেইসকলে ছটিয়াবলৈ অকণমানো দেৰি নকৰিব। আপোনাৰ অতীত লাগিলে যিমানেই বেয়া নহওক সি কেতিয়াও আপোনাৰ বাবে ভুল নাছিল, যদিহে আপুনি সেই অতীতৰ পৰা কিবা এটা ডাঙৰ শিক্ষা লাভ কৰিব পাৰিছে। জীৱনত যদি সদায় শক্তিশালী হৈ থাকিব বিচাৰে, সদায় সুখী হৈ থাকিব বিচাৰে, তেনেহ'লে নিজৰ সমস্যাবোৰৰ সমাধান নিজেই কৰিবলৈ চেষ্টা কৰক। এইখন পৃথিৱীত মানুহে আপোনাক উপদেশহে দিয়ে, লগ কোনেও নিদিয়ে। ভিডিঅ'টোৰ শেষত এটা কথাই ক'ম, যদি আপুনি ভৰসা ভগৱানৰ ওপৰত কৰিছে তেনেহ'লে আপুনি সেইটোৱে লাভ কৰিব যিটো ভগৱানে বিচাৰিব। কিন্তু যদি ভৰসা আপোনাৰ নিজৰ ওপৰত কৰিছে, নিজৰ কৰ্মৰ ওপৰত কৰিছে, তেনেহ'লে আপুনি সেইটোৱে পাব যিটো বস্তু আপুনি বিচাৰিছে। বন্ধুসকল, জীৱনত সমস্যা আহিবই, কিন্তু এচাম মানুহ আছে যিসকলে নিজৰ সমস্যাখিনিক সদায় মনত পেলায় আৰু নিজৰ জীৱনটোত ঘটা সৰু সৰু সুখৰ মুহূৰ্তবোৰক এনজয় কৰিব নিশিকে। য'ত নেকি এচাম মানুহে জীৱনত অহা ডাঙৰ ডাঙৰ সমস্যাবোৰকো ছাইডত ৰাখে আৰু জীৱনত থকা সৰু সৰু সুখৰ মুহূৰ্তবোৰক উপভোগ কৰিবলৈ শিকে। সেইসকল ব্যক্তিয়ে সদায় সুখী থাকিব পাৰে। সুখ বুলি কেতিয়াও একো বেলেগ বস্তু নাথাকে, সুখ হৈ গ'ল এক অনুভূতি, দুখ বুলিও বেলেগ বস্তু নাই, ইও হৈ গ'ল এক অনুভূতি, আৰু সুখ দুখৰ সংমিশ্ৰণেই হৈ গ'ল জীৱন। যেতিয়ালৈকে এই কথাটোক আপুনি একচেপ্ট নকৰে তেতিয়ালৈকে আপুনি জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব। চেনেলত যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব, যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপুনি পাব পাৰে, যিকেইটা ভিডিঅ'ই আপোনাক জীৱনত সদায় পজিটিভ হৈ আগুৱাই যোৱাত সহায় কৰিব বুলি মোৰ বিশ্বাস আছে। চাই থাকিব PS এছপায়াৰিং ফিল্মছ। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ। জয় অসম, জীৱন জিন্দাবাদ।